সম্রাট হাজং যোৱা কালি নিশা আপোনালোকে ইয়াতে হাতি আছিলে হয় যোৱা নিশা 8টা বজাত আহিলে মই বন বিভাগৰ অনুৰোধ জনাইছোঁ এই একো হেৰি নকৰে বন বিভাগে এনেকৈ নিতৌ হাতি আহে নেকি আপোনালোকৰ এই অঞ্চলত হয় সদায় আহে আৰু নিতৌ মানে সদায় আহে এদিনেও ঘৰত থাকিব নোৱাৰে কি ক'ব বিচাৰিব আমাৰ জৰিয়তে আপুনি বন বিভাগ তথা চৰকাৰক চৰকাৰক মই অনুৰোধ জনাইছোঁ এই মোৰ বাবা ঘৰখন হেৰি বনাই দিব লাগিব এই ঘৰটো আপোনালোকে বাসগৃহটো কিহৰ কিহৰ হেৰিত পাইছিলে প্ৰধানমন্ত্ৰী আৱাস যোজনা হয় এই ঘৰটো ভাঙি যোৱা কালি নিশাই কি ধান লৈ গ'ল বুলি কৈছিল ধান পাঁচ বটা নিলে আৰু চাউল খালে আৰু ঘৰত যেনে তেনে আমি ওলাইছোঁ ল'ৰা লৈ ভাল কাৰণে হেৰি নাই পোৱা ধৰিছিলে আমাক যেনে তেনে ওলাব পাৰিলোঁ কেইটা হাতী আছিল এটাই আহিছে আৰু যিহেতু আপোনালোকৰ বাসগৃহটো ভাঙি নষ্ট কৰিছে আৰু তাৰ বাহিৰে কি কি হেৰি হ'ল ধান ল'লে পাঁচ বিছটা আৰু এনে ঘৰ ভঙালে আৰু আমি যেনে তেনে ওলাব পাৰিলে এই বেলেগ ঘৰত দৌৰ মৰি গ'লে আপোনালোকে তেতিয়া ঘৰৰ ভিতৰত আছিলে নে তেওঁ হাল্লা কৰিছে আমি ওলাইছে ওলাব হ'ল মানে পটককৈ আহি গ'ল ঘৰটো ঠেলিলে সদায় আহে নেকি সদায় আহে সদায় আহে ঘৰত 8টা বজাত আহে এনে ৰাতি বেলেগ ঘৰতে যায় আমি মানুহ আহে কি হ'বলৈ নোৱাৰে সদায় এনেকৈ থাকিলে আমি কেনেকৈ জীয়াই থাকিব আপুনি সুস্বাদু খাদ্য প্ৰস্তুত কৰে নেকি আপোনাৰ সুস্বাদু খাদ্যৰ ৰেচিপি প্ৰেৰণ কৰক আমালৈ শ্ৰেষ্ঠ ৰেচিপি প্ৰতিযোগিতাত লাভ কৰিব আকৰ্ষণীয় গিফ্ট হেম্পাৰ লগতে টাইমেটৰ ষ্টুডিঅ'লৈ আহি ৰেচিপি বৰ্ণনা কৰাৰ সুযোগ লাভ কৰিব 7005995595 নম্বৰলৈ SMS কৰি পঠিয়াওক ৰেচিপি টাইমেটৰ বৰদিন ৰেচিপি কণ্টেষ্ট মেজিক কুকৰ সামগ্ৰী ব্যৱহাৰ কৰি প্ৰস্তুত কৰক সুস্বাদু খাদ্য আপোনালোকে ৰেচিপি প্ৰেৰণ কৰাৰ শেষ তাৰিখ 25 ডিচেম্বৰ